খুবেই ভাল লাগিছে, কারণ আগতেও আহিছো আৰু গছৰ তলৰ বিহু আৰু ৰাতি বিহু মৰাণসকলৰ হেল্ল' গাইছ, নমস্কাৰ। আজি আমাৰ এক নং তেজি গাঁৱত যিহেতু বিহু ওলাইছে, আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মৰাণ জনগোষ্ঠীৰ যি গছতল বিহু সামৰণি। আমাৰ এক নং তেজি গাঁৱৰ গছতল বিহু সামৰণি বিহু ৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব। আমার গাঁলি চক্রপাণী প্রাগে আছে, সো আপনাদের চাই থাকুক। খুবেই ভাল লাগিছে, কারণ আগতেও আহিছো আৰু গছৰ তলৰ বিহু আৰু ৰাতি বিহু মৰাণসকলৰ, গতিকে এবাৰো আহিলে এবাৰ মই ভিডিঅ' বনাব আহিছো বাৰ্তালাপৰ কাৰণে, আৰু লগতে এবাৰ তেজিমলাৰ গাঁওখন দেখুৱাম। মানে তেজিমলাৰ গাঁও বুলি ক'লে আগতে সাধুকথা শুনিছিলোঁ, এতিয়া তেজিমলাৰ গাঁওখনত আহিছে, ভাল লাগিছে, খুব ভাল লাগিছে। হাতীও আহিছে, হাতী বহু দূর দূরণির পর মানে আমার তেজিগাঁও গছতল বিহু চাবলে আছে। ইয়াতে আপনার বিদেশী পর্যটকও আছে আমার তেজিগাঁও গছতল বিহুলে। ডেকা সকলে এইবিলাক আলহীবিলাকক মানে নচাবলৈ চেষ্টা কৰা হৈছে। এতিয়া আমাৰ আপোনাৰ দেখিছে আমাৰ এম এল এ বিধায়কৰ মানে পত্নী, Oh!
গাঁৱৰ মানে কিবা দীপ জ্বলোৱা দি কৰি মানে দেখা যিসকলে মানে বিহু কৰি আছে বাস্তালৈ বিহু পাবি মানুহ বিহুটো ধুনীয়া আহিলে একদম পাইছা গান গাই দিব বিহু গাই দে বিহু গাই দে বিহু গাই দে পুৰণি আগৰ গান এটা গাই দে দুটামান গাই দে আপোনালোকে আমাৰ গাঁৱৰ ডেকাসকলে আলহী ছোৱালীক নচুৱাবলৈ চেষ্টা কৰা হৈছে দেই চক আলহী ছোৱালীক নচুৱাবলৈ চেষ্টা কৰা হৈছে নলবাৰীৰ ছোৱালীক আমাৰ তেজীগাঁৱত নচুৱাইছে তেজীগাঁৱৰ ডেকাসকলে
আমাৰ বিহু হে যেহেতু তেজিগাঁৱৰ বিহু হে